নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি মোৰ শ্ৰেণীটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছো। স্নাতক চতুৰ্থ ষান্মাসিকৰ দক্ষতা বিকাশ পাঠ্যৰ অন্তৰ্গত এটা বিষয় আজি আমি আলোচনা কৰিবলৈ লৈছো, আৰু আজিৰ আলোচ্য বিষয়টো হৈছে আধুনিক অসমীয়া কবিতা সংজ্ঞা আৰু বৈশিষ্ট্য। আধুনিক অসমীয়া কবিতাৰ বিষয়ে জনাৰ প্ৰাক মুহূৰ্তত আমি জানিব লাগিব আধুনিক মানেনো কি। আধুনিকতাৰ ধাৰণাটোৱেই হৈছে গতিশীল। আধুনিক শব্দটোৱেই হৈছে পৰিৱৰ্তনশীল অৰ্থৰ দূতক। সভ্যতাৰ প্ৰতিটো অগ্ৰগামী খোজেই হৈছে আধুনিক। নতুন যুগৰ চিন্তা আৰু চেতনা যি সাহিত্যত প্ৰতিবিম্বিত হৈ উঠে, সেই সাহিত্যক সাধাৰণ অৰ্থত আমি আধুনিক বুলি ক'ব পাৰোঁ। কিন্তু ঠাই বিশেষে এই চেতনা বেলেগ বেলেগ সময়ত জাগৰিত হ'ব পাৰে। আমি জানিব লাগিব অসমীয়া কবিতাৰ ইতিহাস তথা গতিপথ সম্পৰ্কে। আমি যদি অসমীয়া কবিতাৰ গতিপথ বা ইতিহাস চাওঁ, ইয়াৰ ইতিহাস যথেষ্ট বিচিত্ৰ ইতিহাস। অসমীয়া প্ৰাচীন কাব্য সাহিত্যৰ মাধৱ কন্দলী, শংকৰদেৱ, মাধৱদেৱ আদি কবিৰ দ্বাৰা সৃষ্ট কাব্য সম্ভাৰেৰে একেবাৰে উজ্জ্বল। এই কাব্য সম্ভাৰৰ প্ৰায় বেছিভাগেই আছিল সুগভীৰ, আধ্যাত্মিক, ভাৱসম্পন্ন, সৌন্দৰ্যময় আৰু অনুবাদধৰ্মী। শংকৰ মাধৱৰ পৰৱৰ্তী সময়ত যদি আমি চাওঁ, অসমীয়া কবিতাৰ গতিপথত কিছু জৰতা আহিছে। আধুনিক অসমীয়া সাহিত্যৰ উন্মেষৰ আগে আগে অৰুণোদয় আলোচনীয়ে এক নতুন জাগৰণৰ সৃষ্টি কৰিছিল, কিন্তু কবিতা প্ৰায় বিলুপ্তিয়ে আছিল বুলি ক'ব পাৰি। অৰুণোদয় যুগত ইংৰাজীৰ পৰা ভাঙনি কৰা কিছুমান ঈশ্বৰস্তুতি ৰচনা কৰা হৈছিল, আৰু এইবিলাক কল্পনা ভাৱ অনুভূতিহীন আছিল, প্ৰাণহীন আছিল, অনাড়ম্বৰ আছিল। আৰু তেনে সময়তে কি হৈছিল, পাশ্চাত্য সাহিত্যৰ প্ৰভাৱত আমাৰ সাহিত্য বাৰুকৈ প্ৰভাৱান্বিত হৈছিল। কাৰণ অসমত শিক্ষাৰ প্ৰসাৰ সীমিত থকাৰ বাবে বেছিভাগ ডেকা ছাত্ৰ কলিকতাত উচ্চ শিক্ষাৰ বাবে অধ্যয়ন কৰিবলৈ গৈছিল, আৰু বংগীয় আৰু পাশ্চাত্য সাহিত্যৰ প্ৰভাৱ আমাৰ সাহিত্যত এনেকৈ পৰিছিল। আৰু সেই ছাঁ পোহৰৰ সময়খিনিতেই সীমিত সামৰ্থ্যৰে ওলাই আহিছিল ভোলানাথ দাস, ৰমাকান্ত চৌধুৰী ইত্যাদি কবিসকল। তেওঁলোকৰ আন্তৰিক অনুৰাগ আৰু সদিচ্ছাৰ ফলতেই আধুনিক কবিতাৰ প্ৰথমটো সোপান গঢ়া হৈছিল। গতিকে তেওঁলোকৰ পৰাই আৰম্ভ হৈছিল অসমীয়া কবিতাৰ গতিধাৰা। অসমীয়া কবিতাৰ জন্ম হৈছিল জোনাকী যুগত। নতুন ৰীতি নীতি, আদৰ্শ, ভাৱধাৰা আদি আদৰি লৈ দায়বদ্ধতা সহিতে অসমৰ লুপ্ত পাই গৌৰৱ পুনৰুদ্ধাৰৰ উদ্দেশ্যে অসমীয়া কবিতাৰ বৈচিত্ৰময় জগতখনত বিচৰণ কৰিছিল ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা, হেমচন্দ্ৰ গোস্বামী। আমি জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি ক'ব পাৰোঁ সেই তিনিজন। আৰু অসমীয়া কবিতাৰ ভাৱ, শৈলী আৰু দৃষ্টিভংগীৰ ক্ষেত্ৰত যথেষ্ট পৰিৱৰ্তন আহিছিল। ঠিক একেদৰেই জোনাকীৰ পাছত জয়ন্তী আৰু ৰামধেনু আলোচনীক কেন্দ্ৰ কৰিও অসমীয়া কবিতাৰ এটা নিৰ্ণীত যুগ সূচনা হৈছিল। এই তিনি আলোচনীক কেন্দ্ৰ কৰি হৰে কৃষ্ণ ডেকাই আধুনিক অসমীয়া কবিতাৰ তিনিটা পৰ্বৰ বৈশিষ্ট্য তেওঁ সুন্দৰকৈ বৰ্ণনা কৰি দেখুৱাইছে। প্ৰথম পৰ্বত জাতীয়তাবাদী চিন্তাৰ স্পৰ্শ লাগিছিল ৰোমান্তিকতাৰ সৈতে বুলি কৈছে। দ্বিতীয় পৰ্বৰ কবিৰ সমাজ দৃষ্টিত চেনী চেতনাৰ প্ৰভাৱ পৰিছিল বুলি তেওঁ কৈছে। আৰু তৃতীয় পৰ্বত কবিৰ ব্যক্তি চেতনাত আধুনিকতাৰ জটিলতাই তীৰ্যক প্ৰকাশভংগীৰ সৃষ্টি কৰিছিল বুলি তেওঁ কৈছে। আৰু ইয়াৰ পাছত আমি জয়ন্তী পচুৱাই এই ধৰণৰ আলোচনীৰ কথাও আমি ক'ব পাৰোঁ। আধুনিক অসমীয়া কবিতাৰ জন্ম সম্পৰ্কে যদি ক'বলৈ যাওঁ, ইতিহাস তথা গতিপথ সম্পৰ্কে কৰা আলোচনাত জন্মৰ কথাটো আমি স্পষ্ট হোৱা দেখিবলৈ পাওঁ। অসমীয়া কবিতাৰ যিটো আধুনিকতাৰ দিশ, এই দিশটো সময় সাপেক্ষ বিচাৰৰ লগতে বিশেষ লক্ষণ বা গুণগত দিশতো যথেষ্ট গুৰুত্বপূৰ্ণ। গতিকে আধুনিক শব্দটোকে আমি যদি বিচাৰ কৰি চাওঁ, তেতিয়া কবিন ফুকনে এই কথাটো কৈছিল যে আধুনিক ধাৰণাটোৰ স্থিতি আপেক্ষিকতাৰ অস্থিৰ জলাশয়ত। আনহাতে এইটো সঁচা যে আপেক্ষিকতাৰ অবিৰত প্ৰবাহৰ পৰা আঁতৰি যিকোনো বস্তু বা বিষয়ৰ আধুনিক গুণবোৰ আপেক্ষিকতাৰ দ্বাৰা অভিদ্ধ হ'ব খোজে। এফালে স্থান কালৰ পৰিৱৰ্তনৰ আঁচোৰ আধুনিকতাই গা পাতি লয়, আৰু আনহাতে আধুনিকতা বুলি মূৰ্ত হয় কিছুমান সাধাৰণ অপৰিৱৰ্তিত লক্ষণ। গতিকে আধুনিক শব্দটো এটা স্পৰ্শকাতৰ শব্দ। কেতিয়াবা এনেকুৱা হ'ব পাৰে বাহ্যিক আৱৰণ অনা আধুনিক হৈও ভিতৰৰ সাৰবস্তু আধুনিক হ'ব পাৰে, বা সাৰবস্তু অনা আধুনিক হৈও ৰূপসজ্জা আধুনিক হ'ব পাৰে।
গতিকে আধুনিকতাৰ ধাৰণাটো খুব এটা জটিল ধাৰণা। তাৰপিছত আমি জানিব লাগিব ৰোমান্টিক আৰু আধুনিক কবিতাৰ পাৰ্থক্য সম্পৰ্কে। তোমালোকে আগতে হাই ছেকেণ্ডেৰীত থাকোঁতেও হয়তো ৰোমান্টিক কবিতা পঢ়িছা, আধুনিক কবিতা পঢ়িছা। এতিয়া ৰোমান্টিক কবিতাৰ বৈশিষ্ট্য কি কি বুলি ক'লে তোমালোকে হয়তো মনত পৰিব, কল্পনা প্ৰৱণতা। তোমালোকে প্ৰথম গোটটোত কল্পনাৰ কৰ্ষণ, কল্পনাৰ সংজ্ঞা এই সম্পৰ্কে পঢ়ি আহিছা দক্ষতা বিকাশ পাঠ্যত। গতিকে ৰোমান্টিক কবিতাৰ কথা যদি আমি ক'বলৈ যাওঁ, ৰোমান্টিক কবিতাৰ প্ৰধান আৰু মূল বৈশিষ্ট্যটো হৈছে কল্পনা প্ৰৱণতা। ৰোমান্টিক কবিসকলে কল্পনাৰ শুদ্ধ ডেউকা মেলি কল্পনাৰ ৰাজ্যত বিচৰণ কৰে আৰু সেই মানে বিষয়বিলাককে কবিতাৰ মূল উপজীৱ্য কৰি গঢ়ি তোলে। তাৰপিছত আমি ৰোমান্টিক কবিতাৰ আন এটা বৈশিষ্ট্য ক'ব পাৰোঁ, সাধাৰণ বস্তুত অসাধাৰণত্ব আৰোপ। ৰোমান্টিক কবিসকলৰ কবিতাত সাধাৰণ গছপাতটো, একেবাৰে কবিতাত ফটা গছপাতটো সুন্দৰ হৈ পৰে, নহবা দূৰৰ পৰা ৰিণি ৰিণি ভাহি অহা কথা এটাও সুৰ হলেই প্ৰাণ টানি ধৰে। তাৰপাছত আমি ক'ব পাৰোঁ প্ৰকৃতিৰ প্ৰীতিৰ কথা, মানৱ প্ৰীতিৰ কথা, স্বদেশ প্ৰেম, ৰহস্যবাদ বা অতীন্দ্ৰবাদী ভাৱধাৰাৰ প্ৰয়োগ আৰু সাধাৰণ বস্তুত অসাধাৰণত্ব। আৰু এইবিলাক হৈছে ৰোমান্টিক কবিতাৰ বৈশিষ্ট্য আৰু মূল আৰু প্ৰধান বৈশিষ্ট্যটো হৈছে কল্পনা প্ৰৱণতা। কিন্তু আধুনিক কবিতাৰ যদি আমি বৈশিষ্ট্য চাবলৈ যাওঁ, ৰোমান্টিক কবিতাতকৈ আধুনিক কবিতাৰ বৈশিষ্ট্যবোৰ কিছু পৰিমাণে বেলেগ। ৰোমান্টিক কবিতাত কবিসকলৰ যি কল্পনা, সেই কল্পনাই আধুনিক কবিতাত এক বেলেগ ধৰণৰ ৰূপ পৰিগ্ৰহণ কৰিছে। সমসাময়িক সময়, সামাজিক প্ৰেক্ষাপট আৰু দৃষ্টিভংগীৰ ক্ষেত্ৰত আধুনিক কবিসকলৰ মনলৈ বিভিন্ন ধৰণৰ পৰিৱৰ্তন আহিছে। ৰোমান্টিক কবিসকলে কি কৰিছিল, প্ৰকৃতি, গছ, লতা, নদী, পাহাৰ, পৰ্বত, এই চিৰন্তন সত্য বা প্ৰকৃতিৰ প্ৰদত্ত বস্তুবিলাককে ৰোমান্টিক কবিসকলে কাব্যৰ উপাদান কৰিছিল। কিন্তু আধুনিক কবিসকলে প্ৰতিটো বস্তু, জীৱন আৰু জগতৰ প্ৰতিটো বস্তুক তেওঁলোকে চালি জাৰি চাইছে, জীৱন আৰু জগতৰ যন্ত্ৰণা তেওঁলোকে অনুধাৱন কৰিছে, জীৱন আৰু জগত সম্পৰ্কে তেওঁলোক সচেতন হৈছে। গতিকে আধুনিক কবিসকলে বিভিন্ন ধৰণৰ উপাদানক কবিতাৰ মাজলৈ আদৰি আনিছে। গতিকে আধুনিক কবিসকলৰ কবিতাত মাছৰ পৰিৱৰ্তে, জালত মাছৰ পৰিৱৰ্তে মানুহৰ মৃতদেহো আমি দেখিবলৈ পাওঁ। গতিকে পৰৱৰ্তী সময়ত যেতিয়া আমি গভীৰভাৱে আলোচনা কৰিম, তেতিয়া এই কথাটো তোমালোকৰ স্পষ্ট হৈ যাব, অথবা আধুনিক কবিতাৰ বৈশিষ্ট্য সম্পৰ্কে আমি যেতিয়া আলোচনা কৰিম, তেতিয়াও তোমালোকে বহু কথা অনুধাৱন কৰিব পাৰিবা। আমি নেক্সট স্লাইডলৈ গৈছো। কবিতাৰ ক্ষেত্ৰত আধুনিকতাৰ বিচাৰ কৰাটো একেবাৰে সহজ সাধ্য নহয়, কাৰণ কবিতা হৈছে আটাইতকৈ সাহিত্যৰ এটা জটিল কলা। কবিৰ মনৰ জগত আৰু কবিতাৰ পাঠকৰ মনৰ জগতৰ মাজত এক ধৰণৰ পাৰ্থক্য থাকে, আৰু যেতিয়া একে সময়তে নতুন চেতনাৰ সাঁকোৰে অনুভূতিৰ আদান প্ৰদান ঘটে উভয়ৰ মাজত, তেতিয়াই কবিতাত আধুনিকতা স্বীকৃত হয়। এতিয়া ঊনবিংশ শতিকাৰ শেষ দশকৰ পৰা বিংশ শতিকাৰ প্ৰথম চাৰিটা দশকৰ ভিতৰত অসমীয়া কবিতাৰ বন্যাই ব্যাপক ৰূপ লোৱাৰ পাছত অসমীয়া কবিতাৰ গতি আৰু প্ৰকৃতি সলনি হবলৈ ধৰে। কিন্তু ঠাই বিশেষে এই চেতনা বেলেগ বেলেগ সময়ত জাগৰিত হ'ব পাৰে। সময়ৰ ক্ষেত্ৰত যদি চাওঁ, অসমীয়া কবিতাৰ গতি আৰু প্ৰকৃতি ঊনবিংশ শতিকাৰ শেষ দশকৰ পৰা বিংশ শতিকাৰ প্ৰথম চাৰিটা দশকৰ ভিতৰত ব্যাপকভাৱে পৰিৱৰ্তন হৈছে, আৰু তেতিয়াই কবিতাত আধুনিকতা স্বীকৃত হৈছে আৰু প্ৰকৃতি সলনি হৈছে। ৰোমান্টিক আৱেষ্টনীৰ পৰা ওলাই আধুনিক কবিতাই, অসমীয়া কবিতাই এক আধুনিক ৰূপ পৰিগ্ৰহণ কৰিছে। আধুনিক অসমীয়া কবিতাত বিশেষ মাত্ৰা প্ৰদান কৰা কবিসকলৰ ভিতৰত আমি নাম ল'ব লাগিব বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, হেম বৰুৱা, নৱকান্ত বৰুৱা, অমূল্য বৰুৱা, মহেন্দ্ৰ বৰা, ভৱানন্দ দত্ত, নীলমণি ফুকন, ৰাম গগৈ ইত্যাদি নাম আমি ল'ব লাগিব। এই সময়ছোৱাৰ কবিসকলে নব্য মানৱতাবাদী দৃষ্টিভংগীৰে কাব্য ৰচনা কৰি জনসাধাৰণৰ চকুত নতুন স্বপ্ন ৰচনা কৰিবলৈ আগবাঢ়ি আহিছিল। মহেন্দ্ৰ বৰাইকো কি কৰিছিল, নতুন কবিসকলক অৰ্থাৎ আধুনিক কবিসকলক দুটা ভাগত ভাগ কৰিছিল, এদল জনতাৰ কবি আৰু আনদল নিৰ্জনতাৰ কবি। প্ৰথমটো ভাগত পৰে হেম বৰুৱা, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, সৈয়দ আব্দুল মালিক, হেমাংগ বিশ্বা, অমলেন্দু গুহৰ, ৰাম গগৈ। হেম বৰুৱাই কি কৰিছিল, সমকালীন বিশ্বৰ কাব্যধাৰা অধ্যয়নৰ যোগেদি অসমীয়া কবিতালৈ এক ধৰণৰ নতুনত্বৰ জোৱাৰ কঢ়িয়াই আনিছিল। তেওঁ যদি জাৰৰ দিনৰ সপোন,
মোৰ প্ৰেম, পোহৰতকৈ এন্ধাৰ ভাল, এইবিলাক কবিতাই আধুনিক অসমীয়া কবিতাক বাৰুকৈ সমৃদ্ধ কৰিছে। জাৰৰ দিনৰ সপোন যদি আমি চাওঁ, দুটামান মই পংক্তি গাই দিছো। আমাৰ চকুত আশাৰ নেজাল তৰা, এই জ্বলে এই মৰে, বালিমাহীৰ ময়ূৰ চালিত ৰুদ্ধ পৰাণত সাত সাগৰৰ বান নামে, মৰিকলঙত বাৰিষাৰ ঢল, পাৰত বিষ মেটেকাৰ পোহৰ বহিছে। আন এগৰাকী জনতাৰ কবিৰ আমি নাম ল'ব লাগিব, ছৈয়দ আব্দুল মালিক। ছৈয়দ আব্দুল মালিকৰ কবিতাত উজ্জ্বল মানচিত্ৰৰ প্ৰয়োগ মন কৰিবলগীয়া, প্ৰাণৰ স্পন্দন তেওঁৰ কবিতাত আমি উপলব্ধি কৰিব পাৰো। ঠিক তেনেদৰে ৰাম গগৈৰ যদি কবিতা আমি চাওঁ, সৰ্বহাৰাৰ জীৱনৰ বেদনা একদম বলিষ্ঠ ৰূপত আত্মপ্ৰকাশ ঘটিছে ৰাম গগৈ কবিতাত। তেওঁৰ কবিতাত সমাজৰ কল্যাণকামী এক শুভ চিন্তাৰ স্বাক্ষৰ স্পষ্ট ৰূপত দেখিবলৈ পোৱা গৈছে। নিষ্পেষিত জনসাধাৰণৰ প্ৰতি গভীৰ সহানুভূতি আৰু বলিষ্ঠ আশাবাদে তেওঁৰ কবিতাসমূহক আকৰ্ষণীয় গুণ বৃদ্ধি কৰিছে। তাৰপাছত আমি নৱকান্ত বৰুৱাৰ কবিতাৰ কথা ক'ব পাৰোঁ। নৱকান্ত বৰুৱাৰ কবিতাটো মানৱৰ জয়গান ঘোষিত হৈছে। বিষয়বস্তুৰ লগতে আংগিকৰ অভিনৱত্ব, ভাৱবস্তু, ৰূপবস্তুৰ অপূৰ্ব সমন্বয়, এইবিলাক হৈছে তেওঁৰ নৱকান্ত বৰুৱাৰ কবিতাৰ উল্লেখযোগ্য বৈশিষ্ট্য। তেওঁৰ কবিতাত ইতিহাস চেতনা দেখিবলৈ পাওঁ, সমকাল চেতনা দেখিবলৈ পাওঁ, মৃত্যু চেতনা আমি দেখিবলৈ পাওঁ, অথবা জীৱনৰ আটাইতকৈ যিটো স্পৰ্শকাতৰ জটিল বিষয় অৰ্থাৎ নিসংগতা বোধ আমি দেখিবলৈ পাওঁ। ঈশ্বৰৰ অস্তিত্ব সম্পৰ্কে বিভিন্ন ধৰণৰ বিষয়ে তেওঁৰ কবিতাত প্ৰাধান্য লাভ কৰা আমি দেখিবলৈ পাওঁ। অভিনৱ চিত্ৰকল্প আৰু প্ৰতীকৰ প্ৰয়োগে তেওঁৰ কবিতাক ব্যঞ্জনাময় কৰি তুলিছে। আধুনিক নাগৰিক সভ্যতাৰ অৱক্ষয়ৰ চিন তেওঁৰ ইয়াত নদী আছিল কবিতাটোৰ মাধ্যমেৰে তেওঁ সুন্দৰভাৱে প্ৰকাশ কৰিছে। তেওঁৰ কবিতাত আমি ৰবীন্দ্ৰনাথ ঠাকুৰ, জীৱনানন্দ দাস, বুদ্ধদেৱ বসু, অমিয় চক্ৰৱৰ্তী ইত্যাদি কবিৰ আংগিক আৰু কলা কৌশলৰ প্ৰয়োগ আমি দেখিবলৈ পাওঁ। তাৰপিছত যদি চাওঁ আমি অমূল্য বৰুৱা, অমূল্য বৰুৱাৰ কুকুৰ এটা কালজয়ী কবিতা, ভৱানন্দ দত্ত, ভৱানন্দ দত্তৰ সৰ্বনামটো চবেই জানা, হয়তো হাই ছেকেণ্ডেৰীত পঢ়ি আহিছা, নচিকেতা। গতিকে এইবিলাক কবিয়েও আধুনিক কবিতালৈ নতুন ভাৱ আৰু প্ৰকাশভংগী কঢ়িয়াই আনিছিল। ঠিক তেনেদৰে হোমেন বৰগোহাঁইৰ কবিতাত আমি দেখিবলৈ পাওঁ মানুহৰ মনোৰাজ্যৰ অন্তৰ্জগত, অন্ধকাৰ বাসনা, যৌৱন বাসনা, মৃত্যুৰ আকাংক্ষা ইত্যাদি বিষয়ে একদম স্পষ্ট ৰূপত আত্মপ্ৰকাশ কৰিছে। হৰি বৰকটকীৰ কবিতা আমি ক'ব পাৰোঁ, বৰকাকতি। তাৰপিছত মহিম বৰাৰ কবিতাত আমি চাওঁ সৌন্দৰ্য, তেওঁৰ কবিতাত কবি মনৰ যিটো পৰিচয়, শব্দ প্ৰয়োগৰ ক্ষেত্ৰত মহিম বৰা কেনেকুৱা ধৰণৰ আছিল, তেওঁৰ এইবিলাক মন কৰিবলগীয়া বৈশিষ্ট্য। মহিম বৰাৰ কবিতাত আধুনিক সমাজৰ দ্বন্দ্ব, সংঘাত, অন্তঃসাৰ শূন্যতা এইবিলাকো খুব সুন্দৰভাৱে চিত্ৰিত হৈছে। মুঠৰ ওপৰত যদি আমি চাওঁ, আধুনিক কবিসকল প্ৰতীক আৰু চিত্ৰকল্পৰ ক্ষেত্ৰতো সিদ্ধহস্ত আছিল। প্ৰতীকবাদী ধাৰাৰ কথা আমি ক'বলৈ গ'লে নীলমণি ফুকনৰ কবিতাৰ কথা ক'ব পাৰোঁ। নীলমণি ফুকনৰ কবিতাত প্ৰতীক আৰু চিত্ৰকল্পৰ অভূতপূৰ্ব মানে প্ৰভাৱ আমি দেখিবলৈ পাওঁ। ৰাম গগৈয়েতো সমাজৰ নিষ্পেষিত সৰ্বহাৰাজনৰ গুণগান কৰি গৈছে তেওঁৰ কবিতাত, সৰ্বহাৰাজনৰ কাৰণে তেওঁ মাত মাতিছে। গতিকে আধুনিক অসমীয়া কবিতাত এইসকল কবিৰ উপৰি আৰু বহুত কবি আছে, মই উল্লেখ কৰিবলৈ সময় হোৱা নাই বা ঠাইও অটা নাই, গতিকে এই কেইজন কবিৰ নাম বিশেষভাৱে উল্লেখযোগ্য। এতিয়া আহিলো আধুনিক কবিতাৰ বৈশিষ্ট্য, প্ৰতীকধৰ্মী শব্দৰ প্ৰয়োগ। প্ৰতীকধৰ্মী শব্দৰ প্ৰয়োগ আধুনিক কবিতাৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য। আমি অজিত বৰুৱাৰ কবিতা যদি চাওঁ, আমি নীলমণি ফুকনৰ কবিতা যদি চাওঁ, এই প্ৰতীকধৰ্মী শব্দৰ প্ৰয়োগ আমি দেখিবলৈ পাম। হেম বৰুৱাৰ কবিতাটো আমি অলপ আগতে যে গালো, আমাৰ চকুত আশাৰ নেজাল তৰা, এই জ্বলে এই মৰে, বালিমাহী ময়ূৰ চালিত ৰুদ্ধ পৰাণত সাত সাগৰৰ বান নামে, মৰিকলঙত বাৰিষাৰ ঢল, পাৰত বিষ মেটেকাৰ পোহৰ বহিছে। জাৰৰ দিনৰ সপোনত আমি এইখিনি পাইছো। ইয়াত বিষ মেটেকা, মৰিকলং, তাৰপিছত সাত সাগৰৰ বান নামে, নেজাল তৰা ইত্যাদি প্ৰতীক তেওঁ কবিতাটোত ব্যৱহাৰ কৰিছে। অজিত বৰুৱাৰ কবিতা যদি চাওঁ, তেওঁ কবিতা যথেষ্ট অন্তৰ্মুখী কবিতা। মোৰ খিৰিকেদি বহাগ কবিতাটো যদি আমি চাওঁ, মই আৰু চাবলৈ নাযাওঁ, আগেয়ে গৈছিলো, এতিয়া বহি উলিয়াই মাত্ৰ চাওঁ, কোনটো মাহত কোন গছ ফুলিছিল। ঠিক তেনেকৈ আমি যদি অজিত বৰুৱাৰ কবিতা আকৌ চাওঁ, আজি বহুদিন ধৰি কেৱল এটা শব্দই শুনি আছো, টায়াৰ পোৰা গোন্ধাইছে,
হয়নে? এইবিলাক প্ৰতীকৰ প্ৰয়োগ আমি আধুনিক কবিতাৰ উল্লেখযোগ্য বৈশিষ্ট্য, আৰু আধুনিক কবিসকলে প্ৰতীকৰ ভৰপূৰ প্ৰয়োগ ঘটাইছিল। তাৰপিছত আধুনিক কবিতাৰ আনটো বৈশিষ্ট্য হ'ল আপাত দৃষ্টি যিবোৰ বিষয়ে কবিতাৰ উপযুক্ত বুলি ধৰা হোৱা নাছিল সেইবোৰৰ অন্তৰ্ভুক্তি। আধুনিক কবিসকলে কি কৰিছিল, ৰোমান্টিক কবিসকলৰ পৰা ফালৰি কাটি আহিছিল আৰু বাস্তৱ জীৱনৰ লগত সম্পৰ্কিত বিভিন্ন বিষয় তেওঁলোকে কবিতাৰ মাজলৈ শুৱা গুৰি তুলি আনিছিল। এতিয়া যদি চাওঁ ৰোমান্টিক কবিতাৰ পৰা আধুনিক কবিতানো কেনেকৈ পৃথক, দ্বিতীয় বিশ্বযুদ্ধৰ পিছত গোটেই সমাজখনতে পৰিৱৰ্তন আহিছিল, গতিকে সমাজত মানুহৰ জীৱনত যেতিয়া পৰিৱৰ্তন আহিছিল সাহিত্যৰ ক্ষেত্ৰতো পৰিৱৰ্তন আৱশ্যকভাৱী। তোমালোক কভিডৰ সময়ৰ ল'ৰা ছোৱালী, গতিকে কভিডকালীন পৰিস্থিতি আমাৰ জনজীৱনত, আমাৰ সমাজ জীৱনত, আমাৰ সাহিত্যত কিদৰে প্ৰভাৱ পেলাইছে তোমালোকে জানা। গতিকে সেই সময় দ্বিতীয় বিশ্বযুদ্ধৰ পাছতো গোটেই সাহিত্যৰ ভাৱধাৰা, সাহিত্যৰ দৃষ্টিভংগী, সাহিত্যৰ চেতনাত সেই বিশ্বযুদ্ধই বাৰুকৈ প্ৰভাৱ পেলাইছিল। গতিকে আগতে কবিয়ে যদি কবিতাত লিখিছিল কল্পনা প্ৰৱণতাৰে কাৰ পৰশত ফুলিলি বান্ধৈ ঔ মোৰ দলতি ফুলাম পাহি, শ্যামলী পাতৰ উৰণি গুচাই কাৰ ফালে চাই মাৰিলি হাঁহি, কিন্তু দ্বিতীয় বিশ্বযুদ্ধৰ পিছত একেবাৰে কোঙা কৰাৰ পিছত কোনোবা যেতিয়া পিতৃ হাৰা হৈছিল, পুত্ৰ হাৰা হৈছিল, স্বামী হাৰা হৈছিল, সন্তান হাৰা হৈছিল, খাদ্যৰ সংকটে দেখা পাইছিল, জীৱনলৈ মানুহে সংকাত ভুগিছিল, স্বাস্থ্যলৈ সংকাত ভুগিছিল, সেই সময়ছোৱাত মানুহে কেতিয়াও কল্পনা কৰি ৰচনা কৰিব নোৱাৰে কাৰ পৰশত ফুলিলি বান্ধৈ ঔ মোৰ দলতি ফুলাম পাহি। গতিকে জীৱনত যি তেওঁলোকে যন্ত্ৰণা পাইছিল, জীৱনে যি শিকাইছিল, তেওঁলোকে যি দুখ পাইছিল, তেওঁলোকে যি কষ্ট পাইছিল, সেই সকলোখিনি কথা অবিকল ৰূপত তেওঁলোকে কবিতালৈ বা সাহিত্যলৈ আদৰি আনিছিল। আৰু ঠিক তেনেদৰে আধুনিক অসমীয়া কবিতাটো এই ধৰণৰ পৰিৱৰ্তন ঘটিছিল। আধুনিক অসমীয়া কবিতা বুলি ক'লে আধুনিক অসমীয়া কবিতা মূলতঃ পাশ্চাত্য কবিতাৰ অনুপ্ৰেৰণাৰ ফল। পাশ্চাত্য কবিতা বোলোতে আমাৰ মনলৈ ইংৰাজী কবিতাৰ কথা যদিও আহে, ইংৰাজী ভাষাৰ মাধ্যমত মহাদেশীয় কবিতাৰ প্ৰভাৱ আধুনিক অসমীয়া কবিতাত পৰিছেহি। জাপানী আৰু চীনা কবিতায়ো আধুনিক অসমীয়া কবিতাত বিষয় আৰু ভাষাৰ ক্ষেত্ৰত বাট দেখুৱাইছে। গতিকে আধুনিক অসমীয়া কবিতাত বিভিন্ন ধৰণৰ কবিতাৰ উপযুক্ত বুলি যিবোৰ বিষয় ধৰা হোৱা নাছিল তেনেকুৱা ধৰণৰ বিষয় অন্তৰ্ভুক্তি হৈছে। আৰু পিছলৈ যদি তোমালোকে চোৱা, এতিয়া আধুনিক শব্দটোৱেই কালগতভাৱে পৰিৱৰ্তনশীল অৰ্থৰ দ্ৰুত, গতিকে আধুনিক শব্দটো সভ্যতাৰ প্ৰতিটো অগ্ৰগামী খোজেই আধুনিক। গতিকে আধুনিক শব্দটোৱে কোনো এটা সময় সাপেক্ষ শব্দ নহয়, বৰ্তমান সময়ত থাকিও আমি আধুনিক, সাম্প্ৰতিক সাহিত্যও আধুনিক সাহিত্যৰ ভিতৰুৱা হ'ব পাৰে। গতিকে নীলিম কুমাৰৰ যদি কবিতা চোৱা, কবিতাৰ বিষয়বস্তু হৈ পৰিছে গছ লতিকাৰ বাহিৰে কি হৈ পৰিছে, ওকণি গোবৰ, হয়নে, ইত্যাদিও বিষয় হৈ পৰিছে কবিতাৰ। তাৰপিছৰ বৈশিষ্ট্যটোলৈ যাওঁ, অসংলগ্ন যেন লগা ভাষাৰ প্ৰয়োগ। আমি উদাহৰণ এতিয়া মোৰ ইমান মনলৈ অহা নাই, অমূল্য বৰুৱাৰ কবিতা এটা মনলৈ আহিছে, কুকুৰ কবিতাটো। এদিনাখন এটা ঢেকুৰা কুকুৰে মুখত এটুকুৰা মঙহ লৈ বুকুত খামোচ মাৰি ধৰি আছিল কামৰূপৰ মেপ নিনিয়া ভয়। এনেকুৱা ধৰণৰ অসংলগ্ন যেন লগা ভাষাৰ প্ৰয়োগ আমি আধুনিক কবিতাত দেখিবলৈ পাওঁ। কিন্তু তাৰ যদি আমি ভাৱবস্তুখিনি উপলব্ধি কৰি চাওঁ বা ভাৱবস্তু বিশ্লেষণ কৰি চাওঁ, তেতিয়া এক ধৰণৰ অন্তৰ্মিল বা আন্তঃসম্পৰ্ক এটা আমি ভাৱবস্তুৰ দেখিবলৈ পাওঁ। মুঠতে ভাষাটো অসংলগ্ন যেন লাগে, কিন্তু অসংলগ্ন যেন লগা ভাষায়ো এটা গভীৰ অৰ্থ প্ৰকাশ কৰে আৰু এটা বাক্যৰ লগত তাৰ পাছৰ বাক্যটোৰ এক ধৰণৰ অন্তঃসম্পৰ্ক আমি দেখিবলৈ পাওঁ। তাৰপিছৰ বৈশিষ্ট্যটো আহিছে নগৰ কেন্দ্ৰিক ভাৱধাৰাৰ প্ৰয়োগ। নগৰ কেন্দ্ৰিকতা আধুনিক কবিতাৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য। এই নগৰ কেন্দ্ৰিক ভাৱধাৰাৰ কথা ক'বলৈ যাওঁতে আমাৰ পাশ্চাত্য সাহিত্যৰ কথা আমি ক'ব লাগিব, পাশ্চাত্য কবিৰ কথা আমি ক'ব লাগিব। আমাৰ অসমীয়া কবিতাক এলিয়টি ভাৱধাৰাই বাৰুকৈ প্ৰভাৱান্বিত কৰিছে আৰু এলিয়টি ভাৱধাৰাৰে এটা উল্লেখযোগ্য বৈশিষ্ট্য হৈছে নগৰ কেন্দ্ৰিক ভাৱধাৰাৰ প্ৰয়োগ। যিটো মহানগৰৰ জীৱনৰ যিটো যন্ত্ৰণা, যি ধৰণৰ বৈশিষ্ট্য, সেইবিলাক অবিকল ৰূপত আধুনিক কবিতালৈ আদৰি আনিছিল আৰু এই ধৰণৰ বিষয়বস্তুৰে প্ৰভাৱান্বিত হৈছিল এলিয়ট। আৰু এলিয়টৰ সেই ভাৱধাৰা আহিছিল অজিত বৰুৱাৰ ভালে সংখ্যক কবিতা। অজিত বৰুৱা এলিয়টি ভাৱধাৰাৰ দ্বাৰা একেবাৰে প্ৰভাৱান্বিত এজন কবি। গতিকে আধুনিক কবিতাত সেই গ্ৰাম্য, আগৰ কবিতাত ৰোমান্টিক কবিতাবিলাকক গ্ৰাম্য জীৱনৰ কথা আছে, গাঁৱৰ
পরিবেশৰ বৰ্ণনা আছে, নগৰ কেন্দ্ৰিক জীৱনৰ বৰ্ণনা খুব কম পোৱা যায়, কিন্তু সেই নগৰ কেন্দ্ৰিক ভাৱধাৰাৰ প্ৰয়োগ আধুনিক কবিতাত আমি দেখিবলৈ পাওঁ। তাৰ পিছৰ বৈশিষ্ট্যটো হ'ল চলচ্চিত্ৰধৰ্মী কলা কৌশল। চলচ্চিত্ৰধৰ্মী কলা কৌশল, নাটকীয় ভাৱভংগী আধুনিক কবিতাত আমি দেখিবলৈ পোৱা যায়। স্বগতোক্তিও আধুনিক কবিতাৰ আমি দেখিবলৈ পাওঁ। কেতিয়াবা গদ্যৰূপীয় কবিতাও আমি দেখিবলৈ পাওঁ। হেম বৰুৱাৰ যদি মমতাৰ চিঠিটো আমি চাওঁ, এই আমম এটা জ্বলাই লৈছো আজি বহুত দিনৰ মূৰত তোমালৈ চিঠি লিখো বুলি, বাহিৰৰ উৰুকা বতাহ চাকে মমডাল আহি কোবাইছে, চাওঁ কিৰিকীখন জপাই দিওঁ, আজিৰ পৰা 7 বছৰ আগৰ কথাবোৰ তোমাৰ বাৰু মনত আছেনে, আমি যে নতুন জীৱনটোৰ পাতনি মেলিছিলো। এইধৰণে যদি চাওঁ আমি চিঠিধৰ্মিতাৰ মাজেৰে, চিঠিৰ মাজেৰে, গদ্যধৰ্মিতাৰ মাজেৰে কেনেধৰণে এটা কবিতা প্ৰকাশ কৰিব পাৰি, আৰু তাত যে চলচ্চিত্ৰধৰ্মী, আমি যদি নাটকীয় ৰূপ এটাও কবিতাটোৰ দিব পাৰোঁ, গতিকে চলচ্চিত্ৰধৰ্মী নাটকীয় কলা কৌশল আধুনিক কবিতাৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য। তাৰ পিছৰ বৈশিষ্ট্যটোলৈ যাওঁ, অতি কথাৰ প্ৰয়োগ। অতি কথা মানে অতি কল্পনা, অতি প্ৰাকৃত কিছুমান কথা, কল্পনাৰে শুদ্ধ ডেউকা মেলি আমি ক'ৰবাত বিচৰণ কৰোঁ, গতিকে অতি প্ৰাকৃতিক কিছুমান ঘটনা, অতি প্ৰাকৃতিক অলৌকিক কিছুমান কথাৰ প্ৰয়োগো আমি আধুনিক কবিতাত দেখিবলৈ পাওঁ। তাৰ পিছৰ বৈশিষ্ট্যটো হৈছে আটাইতকৈ উল্লেখযোগ্য বৈশিষ্ট্য, সেইটো হৈছে চিত্ৰকল্পৰ প্ৰয়োগ। আধুনিক কবিতা চিত্ৰকল্পইহে অধিক মনোমোহা কৰি তুলিছে, প্ৰতীক আৰু চিত্ৰকল্পৰ প্ৰয়োগ। নীলমণি ফুকনৰ কবিতাই চাওঁ, অজিত বৰুৱাৰ কবিতাই চাওঁ, হেম বৰুৱাৰ কবিতাই চাওঁ, সাৰ্থক চিত্ৰকল্পৰ প্ৰয়োগে আধুনিক কবিতাক এক অনন্য ৰূপত, আকৰ্ষণীয় ৰূপত তুলি ধৰিছে আমাৰ ওচৰত। তাৰ পিছৰ বৈশিষ্ট্যটো হৈছে ঘৰুৱা আৰু কথিত শব্দৰ প্ৰয়োগ। ঘৰুৱা আৰু কথিত শব্দই আধুনিক অসমীয়া কবিতাক সৰ্বজন বোধগম্য কৰিছে। আগতে কবিসকলে কি কৰিছিল, প্ৰাচীন যিবিলাক অসমীয়া কবিতা বা ৰোমান্টিক কবিতাটো আমি বেছিভাগে তৎসম শব্দ, তৎসম শব্দ, খুব মানে এটা ষ্টেণ্ডাৰ্ড শব্দ ব্যৱহাৰ কৰিলেহে যেন কবিতা হয়, তেনেকুৱা ধৰণৰ ভাৱধাৰা এটা আছিল। কিন্তু আধুনিক কবিতাই সেই গোটেইখিনি কথা নস্যাত কৰিছে আৰু ঘৰুৱা কথিত শব্দৰ প্ৰয়োগে আধুনিক অসমীয়া কবিতাক এক অনন্য মাত্ৰা প্ৰদান কৰিছে। গতিকে গাঁৱলীয়া চহা মানুহজনেও আধুনিক কবিতা বুজি পোৱা হৈছে, সহজ সৰল ভাৱভংগী আমি দেখিবলৈ পাওঁ। তাৰ পাছৰ শেষৰ বৈশিষ্ট্যটো হৈছে চন্দ্ৰৰ শিকলি চিঙাৰু। আগৰ যদি আমি কবিতাবোৰ চাওঁ, অন্তমিল এটা দেখিবলৈ পোৱা যায় আৰু চন্দ্ৰ মানে মৃত্যাক্ষৰ চন্দ্ৰ আমি দেখিবলৈ পাওঁ, কিন্তু আধুনিক কবিতাই চন্দ্ৰৰ সকলো শিকলি বা সকলো বন্ধন চিঙিছে, অৰ্থাৎ মুক্তক চন্দ্ৰৰ প্ৰয়োগ আধুনিক কবিতাৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য। গতিকে আধুনিক কবিতাৰ বৈশিষ্ট্য হৈছে এইখিনি। এতিয়া আমি নেক্সট শ্লাইডলৈ যাওঁ, আধুনিক অসমীয়া কবিতাৰ ধাৰা। আধুনিক অসমীয়া কবিতাক এইকেইটা ধাৰাত ভাগ কৰা হৈছে, প্ৰতীকবাদী ধাৰা, মাৰ্ক্সীয় চেতনাৰ ধাৰা, নিসংগতাবোধ বা অন্তৰ্জীৱনৰ ধাৰা, অন্তৰ্মুখী ভাৱপ্ৰৱণতাৰ ধাৰা, লোকজীৱন আৰু সংস্কৃতিৰ ধাৰা আৰু ৰোমান্টিক ভাৱবিলাসিতাৰ ধাৰা। আমি গোটেই ধাৰাকেইটা যদি বিশ্লেষণ কৰি চাওঁ, তেতিয়া প্ৰতীকবাদী ধাৰাটোলৈ আমি গ'লে আধুনিক অসমীয়া কবিতাত প্ৰতীকবাদী চিন্তাৰ সাৰ্থক প্ৰয়োগ আমি দেখিবলৈ পাওঁ, আৰু এই প্ৰয়োগ ঘটাইছিল বেছি প্ৰয়োগ ঘটাইছিল অজিত বৰুৱা। অজিত বৰুৱাৰ কবিতাত সাংঘাতিক প্ৰতীকবাদী ধাৰাৰ প্ৰকাশ, আমি চিন্তাৰ প্ৰতিফলন দেখিবলৈ পাওঁ। তেওঁৰ মন কুঁৱলি সময় চাওঁ বা তেওঁৰ আকৌ মেজাংকৰীৰ এঙাচোলা পিন্ধি সেই কবিতাটোৱে চাওঁ বা বেলেগ কবিতাতে চাওঁ, তেওঁ প্ৰতীকৰ সাৰ্থক প্ৰয়োগ তেওঁৰ কবিতাত দেখিবলৈ পোৱা যায়। বীৰেশ্বৰ বৰুৱাৰ কবিতাটো প্ৰেম, প্ৰকৃতি, বন্ধুত্ব, সৌন্দৰ্য, সময় ইত্যাদি কবিৰ আত্মিক চেতনাত তোলা প্ৰতিধ্বনিসমূহে তেওঁৰ কবিতাত প্ৰধান উপজীৱ্য হৈ ধৰা দিছে। ঠিক তেনেদৰে নগেন ঠাকুৰৰ কবিতাত প্ৰতীকবাদী আৰু চিত্ৰকল্পবাদী কাব্যধাৰাৰ পৰিচয় আমি দেখিবলৈ পাওঁ। বিষাদবোধ তেওঁৰ কবিতাৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য। প্ৰতীক আৰু চিত্ৰকল্পবাদী ধাৰা বা প্ৰতীকবাদী ধাৰাৰ কথা ক'বলৈ যাওঁতে আমি নীলমণি ফুকনৰ নাম ল'বই লাগিব, কাৰণ নীলমণি ফুকন প্ৰতীকবাদী আৰু চিত্ৰকল্পবাদী ধাৰাৰ ক্ষেত্ৰত একক আৰু অনন্য। তেওঁৰ কবিতাত ব্যৱহৃত গহীন আৰু বুদ্ধিনিষ্ঠ প্ৰতীকসমূহে কাব্য অনুৰাগী পাঠকক সহজে আকৰ্ষণ কৰে। প্ৰহ্লাদ কুমাৰ বৰুৱাৰ ভাষাত পশ্চিমৰ প্ৰতীকবাদী কবিতাৰ নিচিনাকৈ নীলমণি ফুকনৰ কবিতাত প্ৰতীক সাংগীতিক ধ্বনি মাধুৰ্য আৰু ভাৱবঞ্জনাৰে দোটনা স্বৰূপ হৈ ধৰিছে। প্ৰতীক আৰু চিত্ৰকল্পৰ সাৰ্থক প্ৰয়োগ আমি নিৰ্মল প্ৰভা বৰদলৈৰ কবিতাত দেখিবলৈ পাওঁ, হৰে কৃষ্ণ ডেকাৰ কবিতাত দেখিবলৈ পাওঁ, আৰু তেওঁলোকৰ কবিতাৰ মাজতো অনাড়ম্বৰ প্ৰকাশভংগী, চিত্ৰকল্পবাদী কাব্যধাৰাৰ প্ৰয়োগ আৰু কাব্য সংহতিৰ প্ৰয়োগ, প্ৰতীকৰ প্ৰয়োগ,
বা ভবেন বৰুৱাৰ কবিতাটো তেনেকুৱা ধৰণৰ প্ৰতীকৰ প্ৰয়োগ আমি দেখিবলৈ পাওঁ। এতিয়া আহিল মাৰ্ক্সীয় চেতনাৰ ধাৰা। মাৰ্ক্সীয় আদৰ্শৰ কথা আমি সকলোৱে জানো, গতিকে মাৰ্ক্সীয় ভাৱধাৰাৰেও সেই সময়ৰ সমাজ সচেতন বহুতো কবিয়ে কবিতা ৰচনা কৰিছিল। তাৰ ভিতৰত আমি নাম ল'ব লাগিব হীৰেণ গোহাঁই, হৰিপ্ৰিয়া বাৰুকীয়াল বৰগোহাঁই, তাৰপিছত নাম ল'ব লাগিব আমি দিলীপ ফুকন, জ্ঞান পূজাৰী, সুভাষ সাহা, অমলেন্দু গুহ, হেমাংগ বিশ্বাস ইত্যাদি কবি। হীৰেণ গোহাঁইৰ কবিতাত সামাজিক দায়বদ্ধতাৰ আমি পৰিচয় পাওঁ। সমাজৰ নিষ্পেষিত নিপীড়িত জনগণৰ মুক্তি কামনা আৰু বিসংগতিপূৰ্ণ সমাজখনৰ পুনৰ নিৰ্মাণৰ চিন্তা আমি তেওঁৰ কবিতাত দেখিবলৈ পাওঁ। মাৰ্ক্সীয় ভাৱধাৰাৰে সিক্ত আন এগৰাকী কবি হ'ল হৰিপ্ৰিয়া বাৰুকীয়াল বৰগোহাঁই। তেওঁ জনতাৰ জীৱনৰ আমূল পৰিৱৰ্তনৰ ঘোষণা মানে পোষকতা কৰিছে তেওঁ কবিতাৰ মাজেৰে, আৰু বিপ্লৱৰ যোগেদি পৃথিৱীত পৰিৱৰ্তন সূচিত হোৱাটো তেওঁ কামনা কৰে। হেমাংগ বিশ্বাসৰ কবিতাটো ঠিক তেনেদৰে সাম্যবাদী ভাৱ চিন্তাৰ প্ৰতিফলন আমি দেখিবলৈ পাওঁ। তাৰপিছত সৰ্বহাৰা শ্ৰেণীৰ জীৱন সংগ্ৰাম দেখিবলৈ পাওঁ, নিৰ্যাতন দেখিবলৈ পাওঁ, দুখ যন্ত্ৰণা দেখিবলৈ পাওঁ। ঠিক তেনেদৰে সমীৰ তাঁতী, সনন্ত তাঁতী, অৱনী চক্ৰৱৰ্তী ইত্যাদি কবিসকলৰ কবিতাতো এই ধৰণৰ মাৰ্ক্সীয় চেতনাৰ ভাৱধাৰা আমি দেখিবলৈ পাওঁ। তাৰ পিছৰ ধাৰাটো হৈছে নিসংগতাবোধ অন্ত বা অন্তৰ্জীৱনৰ ধাৰা। আমি আধুনিক মানুহবিলাক বেছিভাগে আমি নিসংগ, আমি সকলো থাকিও এক নিসংগ চেতনালৈ, নিসংগ চেতনাই আমাক ক্ৰিয়া কৰি থাকে আৰু প্ৰতি মুহূৰ্ততে আমি এক ধৰণৰ অকলশৰীয়া বোধ কৰোঁ। নিসংগতাবোধ আধুনিক অসমীয়া কবিতাত এক বিশেষ বৈশিষ্ট্যৰূপে আত্মপ্ৰকাশ কৰা দেখিবলৈ পোৱা যায়। হীৰেন্দ্ৰনাথ দত্ত হৈছে এই ধাৰাৰ এগৰাকী উল্লেখযোগ্য কবি। বিখণ্ডতা আৰু নান্দনিক আৱেগৰ বশৱৰ্তী হৈ কাব্য ৰচনাত মনোনিৱেশ কৰা কবিগৰাকীয়ে জীৱনৰ কিছুমান স্বৰ্ণীল মুহূৰ্তৰ ছবি কবিতাৰ মাধ্যমেৰে প্ৰকাশ কৰিছে। ভৱেন বৰুৱাই সোণালী জাহাজত নিসংগতা আৰু বিচ্ছিন্নতাবোধৰ ধাৰণা এটা দাঙি ধৰিছে। নিসংগতাবোধ মানুহৰ নিসংগতাবোধক কবিতাৰ মাজলৈ আদৰি আনিছে নীলিম কুমাৰ, অনুভৱ তুলসী, নগেন ঠাকুৰ ইত্যাদি কবিসকলেও। অন্তৰ জীৱনৰ বিভিন্ন ভাৱ অনুভূতিয়ে প্ৰকাশ লাভ কৰিছিলে মহিম বৰুৱাৰ কবিতাত। ঠিক তেনেদৰে নিত্যা দত্তৰ কবিতাটো অন্তৰ্মুখী ভাৱধাৰা এটাৰ প্ৰয়োগ আমি দেখিবলৈ পাওঁ। তাৰপিছত আহিল অন্তৰ্মুখী ভাৱ প্ৰৱণতাৰ ধাৰা। অন্তৰ্মুখী ভাৱ প্ৰৱণতাৰে কবিতা ৰচনা কৰি পাঠকৰ অন্তৰত বিশেষ মানৱীয় আবেদনৰ সৃষ্টি কৰিবলৈ সক্ষম হোৱা এজন কবি হ'ল মাখন কলিতা। নগেন শইকীয়াৰ ভাষাত কবি মাখন কলিতাৰ মাজত স্বতঃস্ফূৰ্ততা থাকিলেও উত্তেজনা নাই, বৰং সমাহিত দৃষ্টিৰে জীৱনক তেওঁ নতুন ৰূপত চোৱাৰ আভাস এটা দাঙি ধৰিছে। উৰণীয়া গান শীৰ্ষক তেওঁৰ কবিতাত উদ্যমী ভাৱ চিন্তাৰ ৰং বিৰঙৰ পখিলাৰ পাখি তুটি চৌদিশে যেন বিচৰণ কৰিব খুজিছে। তেওঁৰ কবিতাৰ এটা উদাহৰণ দিব আমি বিচাৰিছো উৰণীয়া গান যিটো কবিতা। কুমনীয়া বাঁহৰ লেকেচিৰ দৰে আমাৰ মন ভাঁজ লৈ যেন তিন, ধান খেৰৰ দৰে হঠাৎ জ্বলি হঠাৎ নুমাই, আকাংক্ষাৰ ঘৰ এখনি চুলি শিপাক ঘাই শিপা বুলি খামোচো, বাৰে বাৰে নুবুজি নিচিনি। এনেকুৱা জীৱনৰ যিটো অন্তৰ্মুখী ভাৱ ধাৰা, অন্তৰ্লীন যি ভাৱ প্ৰবাহ, সেই ভাৱ প্ৰবাহ তেওঁৰ কবিতাত আমি দেখিবলৈ পাওঁ। কৰবী ডেকা হাজৰিকাৰ কবিতাটো বিষয়ৰ বৈচিত্ৰতকৈ যিটো আভ্যন্তৰীণ সুৰৰ প্ৰকাশ তেওঁৰ কবিতাত আমি দেখিবলৈ পাওঁ। প্ৰেম আৰু প্ৰকৃতিৰ চিত্ৰৰ লগতে আলফুলীয়া শব্দ সম্ভাৰেৰে তেওঁ কি কৰিছে, জীৱনৰ অন্তৰ্মুখী ভাৱ প্ৰৱণতাক তেওঁ তুলি ধৰিব বিচাৰিছে। বিজয় ৰবিদাসৰ কবিতাটো আমি তেনেকুৱা ধৰণৰ ভাৱ অনুভূতি দেখিবলৈ পাওঁ। নদী শব্দময় শীতল চোতাল, নদীৰ বুকুত ফুলে সভ্যতাৰ দীপ্ত অহমিকা। তেওঁৰ গভীৰ চিন্তাসহ বক্তব্যই এহাতেটি কবিৰ গাম্ভীৰ্য প্ৰদান কৰিছে আৰু আনহাতেদি কি কৰিছে, তেওঁ সৌন্দৰ্য দীপ্ত মনৰ প্ৰতিফলন দৃশ্যমান বস্তুৰ আঁৰত এই ৰূপ প্ৰতিভাত কৰি তুলিছে। ঠিক তেনেদৰে জীৱন নৰ বৰ্তমান সময়ত কুশল দত্ত, অতনু ভট্টাচাৰ্য, বিপুল জ্যোতি শইকীয়া, হেমাংগ কুমাৰ দত্ত এইসকলৰ কবিতাটো এই ধৰণৰ অন্তৰ্মুখী ভাৱ প্ৰৱণতাৰ প্ৰকাশ আমি দেখিবলৈ পাওঁ। তাৰ পিছৰ ধাৰাটো হৈছে লোকজীৱন আৰু সংস্কৃতিৰ ধাৰা। লোকজীৱন আৰু সংস্কৃতি আমাক প্ৰতি মুহূৰ্ততে আকৰ্ষিত কৰে। লোকজীৱনৰ স্বাদময় বৈচিত্ৰময় বৰ্ণময় ৰূপত প্ৰকাশ কৰিছিল পূৰ্ণ ভট্টাচাৰ্যই তেওঁৰ কবিতাত। লোকজীৱনৰ গভীৰতালৈ তেওঁ প্ৰৱেশ কৰিছিল আৰু লোকজীৱনৰ কথিত বাণীভংগীৰ শৈল্পিক দক্ষতাৰে তেওঁ কাব্য ৰূপ দিছিল। এই ধাৰাৰ ভালেমান তেওঁ গুৰুত্বপূৰ্ণ কবিতা ৰচনা কৰিছে। সেউজীয়া বাট এটা বিচাৰিছে সৰাপাতবোৰে,
হে বিৰিক মাই বুকু ফালিছো আহি মোৰ সেউজীয়া বাগিচাত তৰাৰ চৰাই, এই ধৰণৰ লোকজীৱন আৰু সংস্কৃতিৰ ধাৰাৰে ৰচিত তেওঁৰ কিছুমান কবিতা। গ্ৰাম্য জীৱনৰ ঐতিহ্য, সহজাত প্ৰীতি, আন্তৰিকতা ইত্যাদিবিলাক জ্যোতিৰেখা হাজৰিকাৰ কবিতাটো আমি দেখিবলৈ পাওঁ। তেওঁৰ কবিতাই গ্ৰাম্য জীৱনৰ ঐতিহ্যই, সহজাত প্ৰীতিয়ে বা আন্তৰিকতাই তেওঁ কবিতাক এক অনন্য মাত্ৰা প্ৰদান কৰিছে আৰু ৰস সমৃদ্ধ কৰি তুলিছে। ঠাই বিশেষে তেওঁ লোকগীত, বিশেষকৈ বিয়া নামৰ ধ্বনি প্ৰতিধ্বনি, গ্ৰাম্য লোকজীৱনৰ সৈতে কবিৰ গভীৰ পৰিস্থিতিৰ আভাস তেওঁৰ কবিতাত আমি দেখিবলৈ পাওঁ। লোকজীৱন আৰু সাংস্কৃতিক ধাৰাৰে কবিতা ৰচনা কৰা কবিসকলৰ ভিতৰত উদয় কুমাৰ শৰ্মা, গংগামোহন মিলি, তেওঁৰ গংগামোহন মিলিৰ কবিতা নদী আৰু নৈপৰীয়া জীৱনৰ বৰ্ণময় বৰ্ণনা পোৱা যায়। উদয় কুমাৰ শৰ্মাৰ কবিতাটো পোৱা যায়। তেওঁৰ কবিতাটো মানে লোকগীত, বনগীত সুৰীয়া, অনুপম শব্দ সম্ভাৰ আমি দেখিবলৈ পাওঁ। তাৰ পিছৰ আৰু শেষৰ ধাৰাটো হৈছে ৰোমান্টিক ভাববিলাসিতাৰ ধাৰা। ৰোমান্টিক ভাববিলাসিতাৰ মাজত আত্মবিভোৰ হৈ কবিতা ৰচনা কৰা কবিসকলৰ প্ৰকাশভংগীৰ মাজেৰে অন্তৰৰ অনুভূতি, প্ৰেম, বিদ্ৰোহৰ ভাৱধাৰাৰ প্ৰতিফলন ঘটিছে। প্ৰেম গগৈ, প্ৰণৱ কুমাৰ মেধি, নৱজ্যোতি পাঠক, হিমাংশু প্ৰসাদ দাস, মৰমী বৰঠাকুৰ তালুকদাৰ, ৰঞ্জিত গগৈ, জ্যোতিৰেখা হাজৰিকা আদি বিভিন্ন কবিসকল, কমল কুমাৰ মেধি ইত্যাদি সাম্প্ৰতিক সময়ৰ বিভিন্ন কবিসকলৰ কবিতাত আমি এই ধৰণৰ ভাৱধাৰা দেখিবলৈ পাওঁ। কাৰণ ৰোমান্টিক ভাৱধাৰা অবিহনে, কল্পনা অবিহনে কেতিয়াও কবিতা সম্ভৱ হৈ নুঠে। গতিকে ৰোমান্টিক ভাৱবিলাসিতাই এক ধৰণৰ নতুন ৰূপ ধাৰণ কৰিছিল আধুনিক অসমীয়া কবিতাত। ইমান পৰে আমি আধুনিক অসমীয়া কবিতা কি বা আধুনিক শব্দটোৱে কি বুজায়, আধুনিক অসমীয়া কবিতানো কি বা অসমীয়া কবিতাৰ ইতিহাস, আধুনিক অসমীয়া কবিতাৰ বৈশিষ্ট্য, আধুনিক অসমীয়া কবিতাৰ লগত ৰোমান্টিক কবিতাৰ পাৰ্থক্য সম্পৰ্কে আমি থুলমূল এটা ধাৰণা লাভ কৰিলো। ইয়াৰ পাছতো যদি তোমালোকৰ কিবা সমস্যা আহে বা কিবা বুজি নোপোৱা, তেতিয়া আমি পৰৱৰ্তী শ্ৰেণীত বিশদভাৱে এই বিষয়ে আলোচনা কৰিম। আৰু তোমালোকৰ তাৰ পাছতো কিবা আশোহাস যদি ৰৈ যায়, তোমালোকে বিভাগলৈ আহিবা, কোনো ধৰণৰ ইতস্তত বোধ নকৰাকৈ তোমালোকে জনাবা তোমালোকৰ সমস্যাৰ কথা, তোমালোকৰ সীমাবদ্ধতাৰ কথা। গতিকে কম সময়ৰ ভিতৰতে আধুনিক অসমীয়া কবিতাৰ সংজ্ঞা আৰু বৈশিষ্ট্য শীৰ্ষক আলোচ্য বিষয়ৰ শ্ৰেণীটো আমি ইমান পৰে আগবঢ়ালো আৰু আশা কৰোঁ তোমালোকে অধ্যয়ন অব্যাহত ৰাখিবা আৰু পৰৱৰ্তী সময়ত এনেদৰে আমি লগ হ'ম, কথা পাতিম আৰু এনেদৰে আমাৰ পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত বিষয়সমূহ আলোচনা কৰিম। সকলোৱে অধ্যয়ন অব্যাহত ৰাখিবা, ভালদৰে পঢ়া শুনা কৰিবা আৰু গ্ৰন্থাগাৰ ব্যৱহাৰ কৰিবা। আজিলৈ আহিছো, ধন্যবাদ।